নমস্কাৰ আজি আমি এই ভিডিঅ'ত কথা পাতিব ওলাইছো হাজবেণ্ড বা হাজবেণ্ডৰ পৰিয়ালৰ লোকে যদি এগৰাকী ওয়াইফক যৌতুক বিচাৰি মাৰপিট কৰে আৰু যদি মানসিকভাৱে হাৰাশাস্তি কৰে আৰু উপায়ন্তৰ হৈ যদি ওয়াইফ গৰাকী হাজবেণ্ডৰ ঘৰ ত্যাগ কৰি পিতৃগৃহত আশ্ৰয় ল'ব লগা হয় যদি হাজবেণ্ডৰ ঘৰৰ মানুহে যৌতুক বিচাৰি ওয়াইফক মাৰপিট কৰি ঘৰৰ পৰা খেদি পঠাই দিয়ে আৰু ওয়াইফে উপায়ন্তৰ হৈ উপায়বিহীন হৈ তেওঁ দেউতাকৰ ঘৰত আশ্ৰয় ল'ব লগাত পৰে আৰু যিদিনাৰ পৰা ওয়াইফ গৰাকী দেউতাকৰ ঘৰত আহি আশ্ৰয় ল'লে হাজবেণ্ডে যদি কোনো ধৰণৰ খা খবৰ নলয় কোনো ধৰণৰ ভৰণ পোষণৰ দায়িত্ব নলয় বা মেইনটেনেন্স নিদিয়ে খুৰাকি নিদিয়ে তেতিয়াহ'লে ওয়াইফ গৰাকীক এনেকুৱা কি ধৰণৰ কেছ কৰি কোৰ্টৰ জৰিয়তে তেওঁ ৰিলিফ পাব পাৰিব এই সংক্ৰান্তত কথা পাতিব ওলাইছো পোনপ্ৰথমে আমি জনাব বিচাৰো যৌতুক বিচৰাটো এটা অপৰাধ যদি আপোনাক আপোনাৰ হাজবেণ্ডৰ পৰিয়ালৰ মানুহে বা হাজবেণ্ডে যৌতুক বিচাৰি আপোনাক মানসিক বা শাৰীৰিকভাৱে অশান্তি দিছে হাৰাশাস্তি কৰিছে তেতিয়াহ'লে আপুনি পোনপ্ৰথমে থানাত গৈ পেলাই সেকশন 85 অফ BNSত এখন FIR দাখিল কৰিব পাৰে এইটো আপোনাৰ প্ৰথম পদক্ষেপ হ'ব আৰু সেকশন 85 অফ BNS বুলি ক'লে হয়তো আপোনালোকে বুজি নাপাব এইটো এটা পপুলাৰ সেকশন হয় সেকশন 498A বুলি ক'লে সকলোৱে বুজি পায় বৰ্তমান আমাৰ যিখন IPC খন সলনি কৰি যেতিয়া BNS হ'ল তেতিয়া আমি সেকশন 85ত এই ধাৰাটোৰ বিষয়ে গম পাওঁ যে যদি যৌতুক বিচাৰি বা আন কিবা কাৰণতে হওক হাজবেণ্ডে বা হাজবেণ্ডৰ পৰিয়ালৰ লোকসকলে মানসিক বা শাৰীৰিকভাৱে ওয়াইফ গৰাকীক অশান্তি সৃষ্টি কৰে হাৰাশাস্তি কৰে তেতিয়াহ'লে পোনপ্ৰথমে ওয়াইফে থানাত গৈ পেলাই সেকশন 85 অফ BNSত এখন এজাহাৰ দিব পাৰে যদি পুলিচে এজাহাৰখন ল'বলৈ অমান্তি হয় তেতিয়াহ'লে আপুনি কি কৰিব যদি আপুনি পুলিচ থানাত এজাহাৰখন দিবলৈ গ'ল যোৱাৰ পাছত পুলিচে আপোনাৰ এজাহাৰখন গ্ৰহণ নকৰিলে আপোনাক ক'লে যে আমি এজাহাৰখন ল'ব নোৱাৰো বা কেতিয়াবা এনেকুৱাও হয় পুলিচে সিটো পাৰ্টিৰ লগত জড়িত হৈ সেই এজাহাৰখন গ্ৰহণ নকৰে এইটো প্ৰায় সদ্যহতে দেখা পোৱা যায় তেতিয়া আপুনি কোৰ্টত আহি এটা কমপ্লেইন কেছ ৰেজিষ্টাৰ কৰিব পাৰিব আৰু মেজিষ্ট্ৰেটৰ আগত আপুনি সেকশন 85 অফ BNSত এটা কমপ্লেইন কেছ ৰেজিষ্টাৰ কৰিব পাৰে কমপ্লেইন দিব পাৰে দ্বিতীয়তে যেহেতু আপুনি আপোনাৰ দেউতাৰ ঘৰত থাকিব আপোনাৰ যেহেতু কোনো ইনকাম সাফিচিয়েন্ট সোৰ্স অফ ইনকাম নাই তেতিয়াহ'লে আপুনি আপোনাৰ হাজবেণ্ডৰ পৰা মেইনটেনেন্স খুৰাকি বিচাৰি এটা কেছ ফাইল কৰিব পাৰে সেকশন 12 অফ ডমেষ্টিক ভায়োলেন্স এক্ট 2025ৰ আন্ডাৰত আপুনি আপোনাৰ হাজবেণ্ডৰ ওপৰত আৰু আপোনাৰ হাজবেণ্ডৰ পৰিয়ালৰ মানুহখিনিৰ ওপৰত এটা কেছ কৰিব পাৰে এইটো কেছ হ'ব ডমেষ্টিক ভায়োলেন্স এক্টৰ সেকশন 12ত সেকশন 12ত আপুনি আপোনাৰ হাজবেণ্ডৰ পৰা প্ৰটেকশ্যন অৰ্ডাৰৰ কাৰণে আপুনি এই এক্টৰ ভিতৰত কেছ কৰিব পাৰে ৰেচিডেন্স অৰ্ডাৰ বিচাৰি কেছ কৰিব পাৰে আপুনি মানিটাৰী ৰিলিফৰ কাৰণে কেছ কৰিব পাৰে মেইনটেনেন্স বিচাৰি কৰিব পাৰে কাষ্টাডি অৰ্ডাৰ বিচাৰিব পাৰে কম্পেনচেশ্যন অৰ্ডাৰ বিচাৰিব পাৰে এই গোটেইখিনি আপুনি পেয়াৰত ৰাখি পেলাই এটা DV কেছ ফাইল কৰিব পাৰে এতিয়া আহোঁ যদি আপুনি আপোনাক হাজবেণ্ডৰ ঘৰৰ পৰা আপোনাক উলিয়াই জোৰ জবৰদস্তি হাৰাশাস্তি কৰি মাৰপিট কৰি ঘৰৰ পৰা উলিয়াই পঠাই দিছে আৰু আপোনাৰ যদি ভয় হৈছে যে আপুনি সেই মানুহজনৰ লগত সেই হাজবেণ্ডৰ লগত আপুনি ভৱিষ্যতে সংসাৰ কৰিব নোৱাৰে আৰু আপোনাৰ যৌতুকত আপুনি যিখিনি বস্তু লৈ গৈছিলে ধৰি লওক আপোনাৰ আচবাবখিনি গহনা গাঁঠৰি কাপোৰ কানিৰ পৰা আদি কৰি এই বস্তুবিলাক আপোনাৰটো হাজবেণ্ডৰ ঘৰতে থৈ পেলাই আপুনি গুচি আহিলে এই বস্তুবিলাক যদি আপুনি আপোনাৰ ঘৰৰ পৰিয়ালৰ লোকৰ সৈতে হাজবেণ্ডৰ ঘৰৰ পৰা ঘূৰাই আনিবলৈ যায় কেতিয়াবা দেখা পোৱা যায় যে হাজবেণ্ডৰ ঘৰৰ মানুহে সেই বস্তুবিলাক দিবলৈ অমান্তি হয় আৰু অপমান কৰি ওয়াইফৰ ঘৰৰ মানুহখিনিক খেদি পঠায় তেতিয়া সেই বস্তুখিনি আনিবলৈ আপুনি কি কৰিব তাৰ ৰিমেডি কি আছে আপুনি কেনেকৈ ৰিলিফ পাব সেইটো যদি আপুনি বিচাৰে যে থানাত গৈ পেলাই এখন এজাহাৰ দি আপুনি বস্তুখিনি আনিব বিচাৰে তেতিয়াহ'লে পুলিচ আপোনাৰ লগত নাযাব যিহেতু কোৰ্টৰ অৰ্ডাৰ নাই তাৰ কাৰণে আপুনি এটা কমপ্লেইন কেছ কোৰ্টৰ আগত ফাইল কৰিব লাগিব কোৰ্টত আহি আপুনি এটা কেছ ফাইল কৰিব লাগিব যৌতুকীয় মালসমূহ বিচাৰি আপোনাৰ হাজবেণ্ডৰ ওপৰত কেছ ফাইল কৰিব লাগিব আৰু কোৰ্টে আপোনাক অৰ্ডাৰ দিব আপোনাৰ যি যৌতুকীয় মালসমূহ আছে সেই মালসমূহ ঘূৰাই আনিবৰ বাবে আপুনি যিটো DV কেছ কৰিব সেকশন 12 অফ DV এক্টত যিটো DV কেছ কৰিব সেই কেছটোতো আপুনি আপোনাৰ যৌতুকীয় মালসমূহ বিচাৰি পেলাই আবেদন কৰিব পাৰে পেয়াৰ ৰাখিব পাৰে আপুনি আপোনাৰ হাজবেণ্ডৰ ওপৰত মেইনটেনেন্স বা খুৰাকি বিচাৰি সেকশন 144 অফ ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাটো কেছ ফাইল কৰিব পাৰে আৰু এই কেছটো কৰাৰ পাছত কোৰ্টে আপোনাৰ হাজবেণ্ডৰ এগেইনষ্টত আপোনাক মেইনটেনেন্স বা খুৰাকি দিবৰ বাবে অৰ্ডাৰ কৰিব এই সকলোবিলাক প্ৰচিডিউৰ কৰিবলৈ হ'লে আপুনি এজন এডভকেটক লগ ধৰিব লাগিব আৰু এজন এডভকেটৰ জৰিয়তে আপুনি সেকশন 144 অফ BNSSত DV এক্টৰ আন্ডাৰত বা যদি পুলিচে আপোনাৰ এজাহাৰখন লোৱা নাই তেতিয়াহ'লে আপুনি এটা কমপ্লেইন কেছ কৰিব পাৰিব আৰু আপোনাৰ স্থিতিধনৰ যিবিলাক আৰ্টিকলছ আছে এই আৰ্টিকলবিলাক আপোনাৰ হাজবেণ্ডৰ ঘৰৰ পৰা পুলিচ প্ৰটেকশ্যনৰ জৰিয়তে আনিবৰ বাবে কেছ ফাইল কৰিব পাৰে আৰু যদি আপুনি আৰ্থিকভাৱে টনকিয়াল নহয় আপুনি এই কেছবিলাক কৰিবৰ বাবে আপোনাৰ হাতত যথেষ্ট পৰিমাণৰ টকা নাই যেহেতু এজন এডভকেটক আপুনি লগ ধৰাৰ লগে লগে তেওঁ এটা ফিজ থাকিব এটা মাননি থাকিব আৰু যদি সেই আপুনি ফিজটো দিব নোৱাৰে তেতিয়াহ'লে আপুনি ডিষ্ট্ৰিক্ট লিগেল এইডত গৈ পেলাইও আপুনি সহায় বিচাৰিব পাৰে আৰু যদি আপুনি যোগ্য তেতিয়াহ'লে
ডিষ্ট্ৰিক্ট লিগেল এডৰ কাউন্সিলে আপোনাক এই সকলোবিলাক কেছ কৰি দিয়াত বিনা পইচাত সহায় কৰিব। আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।